মানুহৰ ঘৰে ঘৰে ৰাতি সুতালে সুতালে বাঘ ঘূৰি ফুৰিছে তাৰ মানে বাঘৰ স্বভাৱ বেয়া হ'ল অবৰা কি কৰিছে উফ কেউট ৰাপ তুৰে মুখত মাৰ মাৰি ভাঙি পেলাম আৰে বাঘ ধৰিবলৈ আহি আমি যদি ভিতৰত সোমাই থাকো বাঘ ধৰিম কেনেকৈ সেইবোৰ এৰা ধৰাৰ পৰা মোক ৰেহাই দিয়ক বুজিছে ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।